ওয়ার করিবলে কার লগত ওয়ার করব সেনাপতি গত সৈনিক গত সব নাইকিয়া হল ভূপেন বৰা ডাঙৰি এটা হেল্পলাইন নম্বর দিলে ভাল হব যে ভূপেন বৰা যদি ওয়ারেই করে তাহলে তেজপুরত তেওঁ খেলি ওয়ার করবল আছিল লক্ষিমপুর খেলি ওয়ার করবল আছিল এনে হয়তো অপজিশনের বেলেগ ধরনের দল উত্থান হব কিন্তু কংগ্রেস দল আর না রেপিড একশন টিম বনাইছে এটা কংগ্রেস ভাল করেছে একচুয়ালি ইমার্জেন্সি যেতিয়া ডিজাস্টার হয় ধরক জুই লাগে বানপানী হয় তেতিয়া কুইক রেসপন্স টিম বনায় মই এটাই অনুরোধ কৰিছো ভূপেন বৰা ডাঙৰি এটা হেল্পলাইন নম্বৰ দিলে ভাল হ'ব যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়াই হেল্পলাইনটো যাতে মানুহে ফোন কৰিব পাৰে আৰু এটা মক ড্ৰিলো কৰি দিলে হ'ল যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়া কেনেকৈ এম এল এটোক বচাব লাগিব মানে ৰখাব লাগিব তাৰ কাৰণে এটা মক ড্ৰিলো যদি দি দিয়ে ৰাইজৰ মাজত তেতিয়া সবৰে সুখী সুবিধা হ'ব মই আশা কৰিছোঁ হেল্পলাইন নম্বৰটো আজি ইছ্যু কৰি দিব বুলি ৱাৰ কৰিবলৈ কাৰ লগত ৱাৰ কৰিব সেনাপতি গত সৈনিক গত শব্দ নাইকিয়া হ'ল যুদ্ধ কৰিবলৈ ৱাৰ ৰুম বনাবলৈ ৱাৰ হ'ব লাগিব না সেনাপতি লাগিব সৈনিক লাগিব তেওঁৰ এতিয়া সেনাপতিও নাই সৈনিকো নাই কাৰণ কোনো এজন সেনাপতিয়েতো মই সন্মানীয় মিয়া থকা সমষ্টিৰ বাদ দি ক'তো খেলা দেখা নাই কাৰণ ভূপেন বৰাই যদি ৱাৰেই কৰে তেতিয়া তেজপুৰত তেওঁ খেলি ৱাৰ কৰিবলৈ আছিলে লখিমপুৰত খেলি ৱাৰ কৰিবলৈ আছিলে গতিকে এইবিলাক ৱাৰ ৰুম চোৱাৰ মই এনেই অলপ কালেকশ্যন সালেকশ্যন হয় নেকি তেনেকুৱা এটা সিস্টেম আজি হেল্পলাইন নম্বৰ লাগিব নেকি আজি দুজন ভাল লাগি ভাল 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 হ'ব আজি দুজনে আকৌ মানে চৰকাৰ পক্ষলৈ যাবই মই হেল্পলাইন কুইক ৰেছপন্স খুলিলে ডিজাষ্টাৰ আমাৰ এটা হেল্পলাইন নম্বৰ এটা আৰু মক ড্ৰিল এটা ভূপেন বৰাই নিজে কৰি দিলে আজি ভিতৰত হ'ব মক ড্ৰিল কেতিয়া হ'ব এতিয়া তেওঁ কৰি তেওঁহে কৰিব লাগিব মক ড্ৰিল তেওঁ এতিয়া নিৰ্বাচন আগত আছে এনেকৈ গোটেইবোৰ মানুহ গৈ গৈ কি হ'ব এতিয়া কংগ্ৰেছ দলটো কি হ'ব মানে ইমান ইমেচিয়'ৰ লিডাৰশ্বিপত মানে আমাৰ কাৰণে এতিয়া ক'বলৈ বেয়া দিল্লীত আমাৰ কাৰণে ৰাহুল গান্ধী ডাঙৰীয়া এছেট সম্পদ আৰু অসমত ভূপেন বৰা ডাঙৰীয়া আমাৰ কাৰণে সম্পদ গতিকে তেওঁলোকৰ নিচিনা যেতিয়া নেতৃত্ব লৈ থাকিব তেতিয়া দলটো নাথাকে আৰু কাৰণ বেলেগ হয়তো অপজিশ্যনত বেলেগ ধৰণৰ দলে উত্থান হ'ব কিন্তু কংগ্ৰেছ দল আৰু নাথাকে ৰেপিড একশ্যন টিম বনাইছে এতিয়া কংগ্ৰেছ ভাল কৰিছে একচুৱেলি ইমাৰ্জেঞ্চি যেতিয়া ডিজাষ্টাৰ হয় ধৰক জুই লাগে বানপানী হয় তেতিয়া কুইক ৰেছপন্স টিম বনায় মই এটাই অনুৰোধ কৰিছোঁ ভূপেন বৰা ডাঙৰি এটা হেল্পলাইন নম্বৰ দি দিলে ভাল হ'ব যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়াই হেল্পলাইনটোত যাতে মানুহে ফোন কৰিব পাৰে আৰু এটা মক ড্ৰিলো কৰি দিলে হ'ল যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়া কেনেকৈ এম এল এটোক বচাব লাগিব মানে ৰখাব লাগিব তাৰ কাৰণে এটা মক ড্ৰিলো যদি দি দিয়ে ৰাইজৰ মাজত তেতিয়া সবৰে সুখী সুবিধা হ'ব গতিকে মই আশা কৰিছোঁ হেল্পলাইন নম্বৰটো আজি ইছ্যু কৰি দিব বুলি ৱাৰ কৰিবলৈ কাৰ লগত ৱাৰ কৰিব সেনাপতি গত সৈনিক গত শব্দ নাইকিয়া হ'ল যুদ্ধ কৰিবলৈ ৱাৰ ৰুম বনাবলৈ ৱাৰ হ'ব লাগিব না সেনাপতি লাগিব সৈনিক লাগিব তেওঁ এতিয়া সেনাপতিও নাই সৈনিকো নাই কাৰণ কোনো এজন সেনাপতিয়েতো মই সন্মানীয় মিয়া থকা সমষ্টিৰ বাদ দি ক'তো খেলা দেখা নাই কাৰণ ভূপেন বৰাই যদি ৱাৰেই কৰে তেতিয়া তেজপুৰত তেওঁ খেলি ৱাৰ কৰিবলৈ আছিলে লখিমপুৰত খেলি ৱাৰ কৰিবলৈ আছিলে গতিকে এইবিলাক ৱাৰ ৰুম চোৱাৰ মই এনেই অলপ কালেকশ্যন সালেকশ্যন হয় নেকি তেনেকুৱা এটা সিস্টেম আজি হেল্পলাইন নম্বৰ লাগিব নেকি আজি দুজন ভাল লাগি ভাল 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 হ'ব আজি দুজনে আকৌ মানে চৰকাৰ পক্ষলৈ যাবই মই হেল্পলাইন কুইক ৰেছপন্স খুলিলে ডিজাষ্টাৰ আমাৰ এটা হেল্পলাইন নম্বৰ এটা আৰু মক ড্ৰিল এটা ভূপেন বৰাই নিজে কৰি দিলে আজি ভিতৰত হ'ব মক ড্ৰিল কেতিয়া হ'ব এতিয়া তেওঁ কৰি তেওঁহে কৰিব লাগিব মক ড্ৰিল তেওঁ নিৰ্বাচন আগত আছে এনেকৈ গোটেইবোৰ মানুহ গৈ গৈ কি হ'ব এতিয়া কংগ্ৰেছ দলটো কি হ'ব চাওক মানে ইমান ইমেচিয়'ৰ লিডাৰশ্বিপত মানে আমাৰ কাৰণে এতিয়া ক'বলৈ বেয়া দিল্লীত আমাৰ কাৰণে ৰাহুল গান্ধী ডাঙৰীয়া এছেট সম্পদ আৰু অসমত ভূপেন বৰা ডাঙৰীয়া আমাৰ কাৰণে সম্পদ গতিকে তেওঁলোকৰ নিচিনা যেতিয়া নেতৃত্ব লৈ থাকিব তেতিয়া দলটো নাথাকে আৰু কাৰণ বেলেগ হয়তো অপজিশ্যনত বেলেগ ধৰণৰ দলে উত্থান হ'ব কিন্তু কংগ্ৰেছ দল আৰু নাথাকে